Hello guys, swagatam janaisu channel tu loi aku ebar apnako atale mo ranjanai durga pujar shubhechha janaisu jua kali ashtami ase mo bishwas apnar atare phale goise amio goisilu okoman ulhai beltolar phale dinote rati tu jabole nuarilu karan iman botor tu beya so dinote golo karone jua kali eko recipe eta dibo nuarilu ভাবিলো আজি আপোনালোক লৈ এটা চিকেন ৰেচিপি লগতে ডাইল চাইল বনোৱা অকণ ব্লগ এটা বনাই দিও সেই কাৰণে আপোনাক দেখাম বুলি ভাবিলো তাৰ মাজতে মই ভাবিলো বতৰ ইমান বেয়া আপোনালোকে চাইছেনে দুৰ্গা পূজা সাব গৈছেনে আৰু গৈছে যদি কেনে কোৱা ইয়াতেটো আমি বেলতলা লক্ষী মন্দিৰত গৈছিলো ভালে লাগিল মানুহৰ সমাগমটো কম যদিও আছিল আৰু বেয়া লগা নাই তাকি দিব তেনেকে নোৱাৰিলো ওচৰত যাব নোৱাৰিলো মানে অসুবিধা হ'ব বুলি আৰু তাৰ বাহিৰেও বতৰৰ কাৰণেও হয়তো মানুহে ইমান আগবাঢ়ি যোৱা নাই বাচ্চা লৈ সেনেকৈ আমিও অলপ সময় থাকি গুচি আহিলোঁ আৰু ৰাতিটো যোৱাই নহ'ল তাৰপিছত এতিয়া মই ভাবিলোঁ আপোনালোকৰ লগত মই মোৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ আমি ৰাতিপুৱা আমি গুড় খালোঁ দেই মানে গুড় বৰা চাউল দৈ এনেকৈ খাই দিলোঁ কিচেনত যিহেতু সোমালোৱে মই সোমোৱাৰ লগে লগে মই গেছটো জ্বলাই কেনে ইয়াতে মই বনাবলৈ লৈছিলোঁ অকণমান বুটৰ দাইল বনাম আৰু বুটৰ দাইলত অকণমান মচুৰ মিক্স দিছোঁ মই দাইলটো যাতে ডাঠ হয় সেইকাৰণে বুটৰ দাইল অকণমান বনাই লওঁ দাইলটো এফালে বহাই দিওঁ আৰু ইয়াতে বুটৰ দাইলত দিওঁ মই ঔটেঙা ঔটেঙা কেইটামান বুটৰ দাইলত দি দিওঁ ইয়াৰ লগত দি দিম দুটা ৰঙা জলকীয়া শুকান জলকীয়া থাকিব এটা পিঁয়াজ দিলোঁ পিঁয়াজটো মই এনেকৈ সৰু পিঁয়াজ এটা এনেকৈ ডাঙৰ ডাঙৰকৈ এনেকুৱা একৈ কাটি দিছোঁ এনেকৈ দিলোঁ দি দিম অকণমান নিমখ সোৱাদ অনুযায়ী নিমখ অকণমান দি দিম তাৰপিছত দিম মই ইয়াতে আৰু এতিয়া অকণমান অকণমান চেনিও দি দিলোঁ চিটি মাৰিব দিম তিনি চাৰিটা চিটি মাৰি কেনে মই ইয়াক কিছু সময় কমাই ৰাখিম এইটো বাৰু মই আপোনালোকক দেখাই আছোঁ চিটি মাৰি উঠি আৰু আগফালে মই গেছটো জ্বলাই এই যে বিলাহী পিঁয়াজ আদা এই পেষ্ট এইখিনি মই পুৰি ল'ম ইয়াতে এইটো মই চিকেনৰ কাৰণে কৰিম কুকাৰটো মই ইফালে বহাই দিম আৰু ইয়াতে দিওঁ মই এইকেইটামান পুৰি ল'ম দেই এইটো মোৰ চিকেনৰ কাৰণে ৰেচিপিৰ কাৰণে প্ৰয়োজন হ'ব আজি মই চিকেনটো আপোনালোকৰ লগত মানে পিঁয়াজ আদা নহৰু বিলাহী জলকীয়া আটাইবিলাক পুৰি কেনে বনাম তো আপোনালোকে চাই থাকিব মোৰ ৰেচিপিটো লাষ্টলৈকে চালে গম পাব কেনেকৈ বনাইছোঁ শেষ কৰি চাব আৰু ইফালে মোৰ কুকাৰটোৰ চিটি বান্ধিছে আৰু ইফালে মোৰ বিলাহীখিনিও পূৰা হৈছে পিঁয়াজ এতিয়া মই কুকাৰৰ গেছটো কিছু কমত ইয়াক সিজিব দিম কিছু সময় আৰু দুই তিনিটা চিটি মাৰিব দিম কুকাৰ আৰু ইফালে মই গেছটো অফ কৰি দিছোঁ আৰু দেখিছেনে এইটো মই ইয়াতে উলিয়াই ল'ম এতিয়াতে এখন থালত এনেকৈ উলিয়াই লৈছোঁ বাপৰে গৰম আছে দেই এনেকৈ নালাগিব কিন্তু আৰু এতিয়া মোৰ ভুলে হৈ গ'ল মই গেছটো অফ কৰিব নালাগিছিল মই এবাৰ নহৰু আৰু জলকীয়াবোৰ মই এনেকৈ গেছত পুৰি ল'ম তাকো আপোনালোকক দেখাই আছোঁ বাৰু মই দেখিছেনে মই এইফালে নহৰু জলকীয়া কেঁচা জলকীয়া দিছোঁ মই শুকান জলকীয়া কেইটাও মই পুৰি ল'ম এনেকৈ গোটেইবিলাকে মই পুৰি ল'ম এতিয়া নহৰুকেইটাও পুৰি লৈছোঁ বহুত হেৰি কৰিব নালাগে অকণমান অকণমান এনেকৈ ওলোটাই পোলোটাই দি আৰু এই গোটেই মিশ্ৰণ গোটেইবিলাক মানে হেৰিবিলাক মই আটাইখিনি মিক্সিত দি ল'ম মই গ্ৰাইণ্ড কৰি ল'ম মিক্সটো আৰু মই চিকেন হৈয়ে গ'ল এটা কা উঠি যাব এতিয়া অ'কে এতিয়া দেখিছেনে এই যে বিলাহীটো এই ইয়াৰে পৰা মই ক'লা ক'লা এইবিলাক এনেকৈ এৰুৱাই দিছোঁ আৰু এই গোটেই মিশ্ৰণখিনি এই বস্তুখিনি মানে মই হেৰি কৰি ল'ম বিলাহী পিঁয়াজ জলকীয়া
এই আটা বিলাকে মই মিক্সিত পিছি লম। তাৰমানে কলা কলাটো যদি থাকি যায় তেতিয়া হলে মাংসটোত অকমান কলা কলা ওপৰ উঠি আহিব পাৰে, সেই কাৰণে ইয়াৰ পৰা এটো গুচাই লোৱাৰ ব্যৱস্থাটো কৰি ল'ব। আৰু পানীৰেও আপোনালোকে ধুই দিব পাৰে, কিন্তু মই কৈছোঁ যে পানীৰে ধুলে সেই হয় মানে কি এইটো যিটো গৰম এটা গৰম লাগি আছে সেই বস্তুটো নোহোৱা হৈ যায়। আৰু বস্তুবিলাকত গৰম হৈ থাকিলে বেছি ভাল হয়। আৰু পিঁয়াজ জলকীয়া আটাৰ পৰা এই কলা কলা বস্তুটো এনেকৈ গুচাই গুচাই দিব। আৰু এই তেতিয়াহে খাবলৈ বহুত সোৱাদ হ'ব আৰু দেখিবলৈ কালাৰটো ধুনীয়া হ'ব। ফ্ৰেণ্ডছ, মই এতিয়া আপোনালোকৰ লগত মাংসখিনি কেনেকৈ মেৰিনেট কৰোঁ সেইটো দেখাই দিম। ইয়াত মই দিছোঁ, মই অকণ মোৰ অকণ কাহ হৈ আছে দেই, কাহ হৈ আছে কিন্তু দৈৰে বনাব খুজিছোঁ। সেয়া অলপমান দিছোঁ টেঙা দৈ, দৈটো টেঙা সৰু চামুচেৰে আপোনালোকে দুচামুচ দি দিব। তাৰপিছত মেৰিনেট যে কৰি ৰাখিছোঁ এই মচলাখিনি, সেই মচলাখিনিও মই ইয়াতে দি দিছোঁ। গোটেইখিনি মচলা ইয়াতে মই একদম ঢালি দি দিছোঁ। তাৰপিছত ইয়াত মই মিক্স কৰিম অকণমান হালধি পাউডাৰ, টাৰ্মেৰিক দিম, অকণমান জিৰা নিদিম, দিম অকণমান ৰেড চিলি দিম, তাৰপিছত দিম অকণমান ধনিয়া গুড়া, তাৰপিছত লাষ্ট দিম মই অকণমান অইল মানে মিঠাতেল অলপ দিম। এই মিশ্ৰণটো আপোনালোকে হাতেৰে মাৰিলে ভাল হয়, ভালদৰে লাগি যাব চিকেনটো। কিন্তু আপোনালোকে যদি এই মিশ্ৰণটো আপোনালোকে মেৰিনেটটো যদি আপোনালোকে ৰাতিয়ে কৰি থৈ দিয়ে তেতিয়া বেছি ভাল হয়। মানে এনেকৈ মই হাতেৰে লাৰি দিছোঁ দেই, হাতেৰে মিশ্ৰণটো বনাই দিছোঁ, ইয়াত লগাই দিছোঁ, মচলাটো লাগি যাব। আৰু এটা ধুনীয়া গোন্ধ ওলাইছে, পোৰা বিলাহী, পোৰা জলকীয়া, আটাবিলাক কৰি ভাল ধুনীয়া গোন্ধ এটা ওলাইছে। মই ক'ব খুজিছোঁ আপোনালোকে এই মেৰিনেটটো আপোনালোকে ৰাতি মাৰি হেৰি কৰি থ'লে, মেৰিনেট কৰি যদি থৈ দিয়ে ফ্ৰিজত ৰাখি থৈ দিয়ে আৰু নেক্সট ডে বনায় তেতিয়া বেছি ভাল হয়। কিন্তু আৰু যদি আপোনালোকে ভাবে সময় নাই বা এনেকৈ বনাম তেতিয়া কথা নাই, মইতো আজি ডাইৰেক্ট বনাম। এতিয়া মই মেৰিনেট কৰি ৰাখিবলৈ যিহেতু সময় নহ'ব, সেইকাৰণে আৰু এতিয়া বাজিছে 11:30, গতিকে আমি যিহেতু 10:30-11 ভিতৰত ভাত খাওঁ, ৰিণ্টু সেইটো সময়ত ভাত লাগেই মোক। আজি আমি বৰা চাউল আৰু গুৰ খাই দিলোঁ কাৰণে খোৱাটো নহ'ল, গতিকে আজি এতিয়া অলপমান দৌৰাদৌৰি লাগিব মোক। এই দেখিছেনে ধুনীয়াকৈ মেৰিনেট কৰি ৰাখিছোঁ মই, এতিয়া এইটো মই বনাওঁ, ব'লক কিটচেনত যাওঁ আৰু ইয়াক বনাব আৰম্ভ কৰোঁ। কিটচেনত আহিলোঁ আৰু লগতে মই কেৰাহীটো বহাই দিলোঁ চিকেন বনাবলৈ। কেৰাহীটো চাগে অকণমান সৰুৱেই হ'ব নেকি, কেৰাহীটো তেলটো গৰম হৈছে। মই এটা পিঁয়াজ, যিহেতু মই পেষ্টত পিঁয়াজ দিছিলোঁ, হ'লেও এটা সৰু পিঁয়াজ দি দিলোঁ আৰু গোটা গোটা নহয় এনেকুৱা নহ'লেও আজি গোটা দি দিছোঁ। তাৰপিছত পিঁয়াজ আৰু ইয়াতে দিম মই এতিয়া অকণমান গোটা জিৰা, গোটা জিৰা অলপ দি দিলোঁ। ইয়াতে আপোনালোকে যদি পাৰে যদি নৰসিংহ খাব বেয়া নাপায়, আপোনালোকে নৰসিংহ খাব পাৰে, নৰসিংহই বহুত ভাল কৰে, নৰসিংহ খাবও ভাল। আৰু মোৰো প্ৰায় ৰেচিপিত নৰসিংহটো থাকিয়ে যায়, কিন্তু আজি মই তলত যোৱাই নহ'ল নৰসিংহ আনিবলৈ।
Kalau itu sensornya, so kalau kita lihat, kalau itu mesti,
ৰাখি লব পাৰি পানী যদি নিদি আপোনাক এনেকেও কি যায় এনেকেও ৰাখি লব পাৰি এটো বেছি খাব ভাল হ'ব ৰুটি লগত পৰঠা লগত খাই হ'ব কিন্তু মই ইয়াত যিখিনি মানে হেৰি আছে সেইকাৰণে মই অকণমান পানী ইয়াত দিমেই আৰু লাষ্টত বস্তুটো কি কওক মই অকণ ঢাকনি দি দিব এতিয়া ঢাকন দি দিবলৈ ঢাকনখন দি সিজিব দিম এতিয়া দহ মিনিট হৈ গৈছে দহ মিনিটৰ পিছত মই আকৌ চিকেনটো এনেকৈ উলিয়াইছোঁ এতিয়া চাওকচোন ধুনীয়াকৈ তুলিব লাগিছে চলাব এতিয়া মই চিকেনখিনি অকণমান পানী এড কৰিম পানী মই মিক্সিটো বেছি দি দিছিলোঁ তাত বেছি লাগি আছে আৰু মেৰিনেট কৰা চব হেৰি বেছি লাগি আছিলে মচলাবিলাক একেলগে তাতে মিলাই কিনে পানীটো দি দিলোঁ আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে বা আপোনালোকে মোক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব প্লিজ আৰু মোক অলপ হেল্প কৰিব এনেকে আৰু এনেকে ৰেচিপিটো বনাই চাব বনাই খাই মোক জনাব কেনেকে আৰু যদি অলৰেডি খাইছে তেতিয়াও জনাব লৈছে ইমান ধুনীয়া কালাৰ হৈছে তেলটো ওপৰত উঠি আহিছে ধুনীয়াকৈ একদম মানে এৰিছে চিকেনৰ পৰা মচলাখিনি ধুনীয়াকৈ লাগি গৈছে মোৰ চিকেনটো হৈ গৈছে অলৰেডি এতিয়া ইয়াক মই নমাই থ'ম ছাৰ্ভ কৰিম আৰু আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু এয়া হৈছে আজি আমাৰ নৱমী স্পেচিয়েল বেঙেনা পিটিকা বুটৰ ঘুগুনি আছিল তাৰপিছত ঔটেঙা পিটিকা থাকিল এয়া চালাড নেমু আৰু চিকেন কাৰী তাৰপিছত এয়া গাহৰি মাংস বনাইছিলোঁ আৰু এয়া বিলাহী পিটিকা অলপমান দাইল বটা আছিল মাহৰ দাইল আৰু এয়া বুটৰ দাইল জিলৈ আহোঁ বাই